আহিছে না চোৱা আহিব লাগে okay hello students sound তুমি দিব নালাগে ইয়াত চাট কৰি থাকিবা এনেকৈ চাট কৰিব তুমি সেই দূৰত জাষ্ট Okay, hello students. Aji ami class 9 science or chapter 3 that is atoms and molecules chapter 2 janaka ami start korim boli koisilo dudin ke lolo but ama start kora nohole thik ase so aji ami start kobo loisu atoms and molecules okay so okay so ami ekdom basics opa jam thik ase let me check one thing okay now wait a minute okay okay now it is clear so okay so okay so atoms and molecules chapter to start kobo loisu thik ase so et koise ami eno line by line wise jam thik ase line wise jam so first of all introduction ta di loisu atoms and molecules mane ki thik ase so amar jitu earth amar jitu universe thik ase universe janike universe to amar etia solar system to earth planet dipini bonise thik ase planet dipini bonise gote solar system thik ase janike amar human body system to tomar organ different organ mili pini bonise thik ase কিন্তু একচুয়ালি হে অর্গান টু কি হবা বনিছে ঠিক আছে অর্গান টু কি হবা বনিছে টিস্যু পা বনিছে এগেইন টিস্যু টু কি হবা বনিছে সেল পা বনিছে এই সেল টু কি পা বনিছে মানে আলটিমেটলি একদম স্মলেস্ট জুনো পার্টিকেল যিকোনো এটা মেটার মানে কি এনিথিং দ্যাট ক্যান অকুপাই স্পেস মেটার হোয়াট ইজ মেটার ইজ কি জুনে মানে স্পেস লয় ঠিক আছে anything that occupy space is known as matter so here matter to tomar smallest particle jun to di mane tomar matter to bonise ultimately atoms mane eta tomar eta jikono eta bostu tumi jodi bhag kori goita divide kori goi thaka thik ase so jikono eta bostu je tumi divide kori goi thaka ultimately juntu ekdom horu particle juntu paba juntu ar further tumi divide koribo nuara divide mane ki kati bole thik ase bhag koribo juntu ar nuara hetu tomar atoms buli koi thik ase aru atom jete eta logot aru eta atom jete mili thake tenekwa type of group tuk mane tomar molecules buli koa thik ase so amar ancient india ne ki koisile so mane agor ঠিক আছে এনচিয়েন্ট ইণ্ডিয়ান আৰু গ্ৰীকৰ ফিলচফাৰ্ছ আগৰ দিনতো এনেকুৱা সাইন্টিষ্ট নাছিলে আগৰতো ফিলচফাৰ্ছ আছিলে দেখি ভাবি বহুত কথা উলিয়াই দিছিল হয় না যেনেকৈ ঠিক আছে ওকে এনচিয়েন্ট ইণ্ডিয়ান আৰু গ্ৰীক ফিলচফাৰ্ছ হেভ অলৱেজ ৱান্ডাৰ্ড এবাউট দ্য আননোন এণ্ড আনচিন ফৰ্ম অফ মেটাৰ ইহঁতে সদায় মানে জানিবলৈ জিজ্ঞাসা আছিলে যে আননোন আনচিন মেটাৰ মানে মেটাৰ ভিতৰত কি সোমাই থাকে কিহেৰে বনিছে মেটাৰটো ঠিক আছে চ' সেইটো জানিবলৈ খুব ইহঁতৰ মন গৈছিলে তেতিয়া কি হ'ল দ্য আইডিয়া অফ ডিভিজিবিলিটি অফ মেটাৰ ৱাজ কনচিডাৰ্ড লং বেক ইন ইণ্ডিয়া এৰাউণ্ড 500 BC বিফৰ ক্ৰাইষ্টত কি হৈছিলে লং ইণ্ডিয়াতে ঠিক আছে ইণ্ডিয়াতে আমাৰ ডিভিজিবিলিটি আইডিয়াটো মানে ইন্ট্ৰডিউচ কৰা হৈছিলে এণ্ড ইণ্ডিয়ান ফিলচফাৰ মহাৰ্ষি কানাডে ঠিক আছে মহাৰ্ষি কানাড কি পষ্টুলেট কৰিছিলে যে ইফ উই গ' অন ডিভাইডিং মেটাৰ ডেট ইজ পদাৰ্থটোক যদি আমি ডিভাইড কৰি গৈ থাকোঁ আমি কি পাম বুলি কৈছিলে এটা স্মলাৰ পাৰ্টিকেল পাম বুলি কৈছিলে যিকোনো এটা বস্তুক যদি তুমি এনেকৈ ডিভাইড কৰি গৈ থাকা নহয় তেতিয়া কি পাবা বুলি কৈছিলে চবতছে স্মলেষ্ট পাৰ্টিকেল এটা এনেকৈ পাবা বুলি কৈছিলে ঠিক আছে চ' মানে আমাৰ ইণ্ডিয়াতে ইমান ডেভেলপ আছিলে সেইটো সময় ঠিক আছে চ' আল্টিমেটলি ষ্টেজ উইল কাম ৱেন উই শ্বেল কাম এক্ৰছ দ্য স্মলেষ্ট কি আছিলে স্মলেষ্ট পাৰ্টিকেলছ বিয়ণ্ড হুইচ ফাৰ্ডাৰ ডিভিজন উইল নট বি পচিবল তেতিয়া আমাৰ ইণ্ডিয়াতে ইমানখিনি কথা ডেভেলপ হৈ গৈছিলে চোৱা আল্টিমেটলি কি হৈছিলে এটা ষ্টেজ আহি যাব তুমি এটা যিকোনো এটা পাৰ্টিকেল যে ডিভাইড কৰি গৈ থাকিবা এনেকৈ কাটি গৈ থাকিবা নহয় এটা ষ্টেজ আহি যাব যেতিয়া সেই পাৰ্টিকেলটো আৰু ফাৰ্ডাৰ তুমি ডিভাইড কৰিব নোৱাৰিবা ঠিক আছে so which further division will not be possible he named these particles permanu he
আমি যেনেকৈ এতিয়া এটমছ কৈছোঁ নহয়, ইহঁতি মানে এইটো মানে আমাৰ ইণ্ডিয়াতে মহাৰাষ্ট্ৰী কানাডে কি নাম দিছিলে সেইটো তোমাৰ এটমছ বুলিকে নাম দিছিলে। যিকোনো এটা মেটাৰ, ছাপ'জ এইটো এটা মেটাৰ, ঠিক আছে, মই এইটো মোহাৰি লৈছোঁ, ছাপ'জ এইটো এটা তোমাৰ মেটাৰ, ঠিক আছে, এইটো এটা মেটাৰ, ইয়াক তুমি এনেকৈ কটাৰীৰে ছাপ'জ বা কিবা এটা তুমি এনেকৈ ডিভাইড কৰিছা, ঠিক আছে, কটাৰী এনেকৈ ডিভাইড কৰিছা, ডিভাইড কৰি মানে যিটো এই স্মলেষ্ট পাৰ্টিকেল যিটো পালা, ঠিক আছে, স্মলেষ্ট পাৰ্টিকেল যোনটো পালা, যোনটো মানে ফাৰ্ডাৰ আৰু তুমি ডিভাইড কৰিব নোৱাৰিবা, সেইটোকে স্মলেষ্ট পাৰ্টিকেল বুলি ক'লে সেইটো সময়, ঠিক আছে, যোনটো আমাৰ এতিয়া এটমছ বুলি গম পাওঁ, ঠিক আছে, সেইটো ক'লে হি নেম দিছ পাৰ্টিকলছ পৰমাণু, আৰু সেইটোকে কি বুলিকে নেম দিয়া হ'ল, পৰমাণু বুলিকে নেম দিয়া হ'ল, ঠিক আছে, অ'কে। চ' আনাডাৰ ইণ্ডিয়ান ফিলচফাৰ, আৰু এজন ইণ্ডিয়াতে ইমান ডেভেলপ হৈছিলে আমাৰ চায়েন্সৰ বস্তুকে, প্ৰকুদ্ধা কাটিয়ামা, ঠিক আছে, ইলাবৰেটেড দিছ ডক্ট্ৰাইন এণ্ড ছেইড ডেট দিছ পাৰ্টিকলছ নৰ্মেলি এক্সিষ্ট ইন এ কম্বাইন ফ্ৰম হুইচ গিভছ আছ ভেৰিয়াছ ফৰ্মছ অফ মেটাৰ। এই পাৰ্টিকলছবিলাকে মানে এটমছবিলাকে ডিফাৰেণ্ট এটম বেলেগ বেলেগে কম্বাইন হ'ব আৰু বেলেগ বেলেগ বস্তু দিয়ে বুলি কৈছে, ঠিক আছে, বেলেগ বেলেগ ফৰ্ম অফ মেটাৰ মানে দিয়ে, ঠিক আছে, ফৰ্ম কৰে, অ'কে। চ' এৰাউণ্ড দ্য ছেম ইৰা, সেইটো সময়তে গ্ৰীকৰ ফিলচফাৰ এজন ডেট ইজ ডেমক্ৰিটাছ আৰু লিউচিপাছে কি কৰিলে, তাহাঁতিও সেই একে কথাই কৈছে, যদি আমি যিকোনো এটা মেটাৰ যদি আমি ডিভাইড কৰি গৈ থাকোঁ, এই এটা ষ্টেজ আহিব যেতিয়া কি হ'ব, সেই পাৰ্টিকেল অবটেইন কেনট বি ডিভাইডেড ফাৰ্ডাৰ, আৰু সেইটোৱে মেইন কথা, সেইটোৱে মানে যোনটো আমাৰ ইণ্ডিয়াত যোনটো ডেভেলপ হৈছিলে সেইটো আমাৰ গ্ৰীকতো সেই ছেইম থিঙে কৈছিলে, ঠিক আছে। চ' যোনটো ইহঁতি এটমছ বুলিকে নাম দিলে, যোনটো এতিয়াও এটমছ বুলিকে নাম হৈ আছে, কিন্তু চোৱা এটা কথা জানিবলগীয়া যে আমাৰ ইণ্ডিয়াৰ নামটো নাথাকিলেগে, যিহেতু আমাৰ ইণ্ডিয়াটো ছেইম কনচেপ্ট ডেভেলপ হৈছিলে, ঠিক আছে। চ' বাট গ্ৰীকৰ যোনটো এটমছ বুলিকে নামটো ৰাখি দিলে সেইটো থাকি গ'ল এতিয়ালৈকে, ঠিক আছে, মিনিং ইনডিভিজিবল। অল দিছ ৱাজ বেছড অন, এনেকুৱা নহয় যে আমাৰ ইণ্ডিয়া বেকৱাৰ্ড আছিলে, বহুত এডভান্স আছিলে আমাৰ ইণ্ডিয়া একচুৱেলি, কিন্তু কি হ'ল মানে তোমাৰ নামত নাথাকিলে, কাগজত নাথাকিলে, ঠিক আছে, নামখিনি কাগজত ৰাখিব নোৱাৰিলে আমাৰ ইণ্ডিয়াৰ, ঠিক আছে। চ' অল দিছ ৱাজ বেছড অন ফিলচফিকেল কনচিডাৰেশ্যন এণ্ড নট মাছ এক্সপেৰিমেণ্টেল ৱৰ্ক টু ভেলিডেট দিছ আইডিয়াজ কুড বি ডান টিল দ্য 18th century। এইকেইটা চব কাগজে আছিলে, ইমান মানে তোমাৰ এনেকৈ ওপৰ এক্সপেৰিমেণ্টেল নাছিলে, ঠিক আছে, এইবিলাক মানে এক্সপেৰিমেণ্টৰ সহায়ত এইবিলাক পোৱা নহয়, এইবিলাক ভাবিয়ে মানে তোমাৰ দেখিয়ে মানে বহুতখিনি কথা উলিয়াই দিছিলে তাহাঁতি। বাট 18th century ওচৰত কি হ'ল, মানে 1700 ওপৰত চাইণ্টিষ্ট ৰেকগনাইজ দ্য ডিফাৰেঞ্চ বিটুইন এলিমেণ্টছ এণ্ড কম্পাউণ্ডছ। এলিমেণ্টছ আৰু কম্পাউণ্ডছৰ মাজত এটা ডিফাৰেঞ্চ এটা বিচাৰে। এলিমেণ্টছ মানে কি, য'ত ছিংগল এটম থাকে, ঠিক আছে, ছিংগল এটম থাকে, আৰু কম্পাউণ্ডছ মানে হ'ল য'ত দুটা এটম কম্বাইন হৈ থাকে, ঠিক আছে, মলিকুল যেনেকৈ। এণ্ড নেচাৰেলি বিকেম ইণ্টাৰেষ্টেড ইন ফাইণ্ডিং আউট হাউ এণ্ড হোৱাই এলিমেণ্ট কম্বাইন এণ্ড হোৱাট হেপেন্স ৱেন দে কম্বাইন। তাৰপিছতে এইটো যেনেকৈ এতিয়া এটম, ঠিক আছে, এইটো এটম বুলিকেতো উলিয়ালে, তাৰপিছত এটম দুটা যেতিয়া মিলি একেলগে থাকে তেতিয়া মলিকুল পাই বুলিকে উলিয়ালে। তাৰপিছতে ইহঁতি আৰু এটা বস্তু উলিয়াবলৈ খুব ইহঁতি ইণ্টাৰেষ্টেড আছিলে যে এটমবিলাকে কম্বাইন কৰে কেলে, ঠিক আছে, আৰু যেতিয়া কৰে তেতিয়া হয় কি, তো ইহঁতৰ ল'বিলাক কি, মানে কি ৰুলত ইহঁতি কম্বাইন কৰে, এনেই যেনি তেনি কম্বাইন কৰি যায় নেকি, মানে এটমবিলাক যে একলগ যে হৈ যায়, একলগ হৈ পিনে কিবা এটা যে মেটাৰ যে দিয়ে, সেইটো তোমাৰ এনেই হৈ নাযায়, ঠিক আছে, ইয়াৰ বহুত ৰুল আছে, তো সেই ৰুলবিলাকে ইহঁতি উলিয়াইছিলে, ঠিক আছে। লজ অফ কেমিকেল কম্বিনেশ্যন, সেই ৰুলবিলাককে কি বুলি কোৱা হয়, লজ অফ কেমিকেল কম্বিনেশ্যন। কেমিকেলি মানে যেতিয়া দুটা এটম কম্বাইন হয় তাৰ ল'খিনি কেনেকৈ কি ৰুলত মানে কম্বাইন হয়, ঠিক আছে, ডেটছ ইট। চ' অ'কে, চ' দ্য ফলোয়িং টু লজ অফ কেমিকেল কম্বিনেশ্যন আহিলে তোমালোকে ইয়াৰ পৰা লিখিব লাগিব, ঠিক আছে, অ'কে। চ' দুটা ল ইয়াত তোমাৰ লজ অফ ফাৰ্ষ্ট ল'টো হৈ গ'ল তোমাৰ ল অফ কনজাৰ্ভেশ্যন অফ মাছ, ঠিক আছে, ফাৰ্ষ্ট ল'টো কি হয়, ল অফ কনজাৰ্ভেশ্যন অফ মাছ, ঠিক আছে। চ' ল অফ কনজাৰ্ভেশ্যন অফ মাছে কি কয়, ৱেইট, এইটো এক্সপেৰিমেণ্ট এটা কৰিছে য'ত নেকি মানে বিফ'ৰ এক্সপেৰিমেণ্ট তোমাৰ যদি কি কৈছে, বিফ'ৰ এক্সপেৰিমেণ্ট তুমি যেনিবা কথা এটা কৈছোঁ 2 গ্ৰাম বোলে কিবা এটা কেমিকেল কম্পাউণ্ড ল'লা, আৰু 2 গ্ৰাম বোলে ৱাটাৰ ল'লা বা কিবা এটা কেমিকেল কম্পাউণ্ড ল'লা, আফটাৰ দ্য ৰিয়েকশ্যন তোমাৰ 4 গ্ৰামে হ'বগৈ, তোমাৰ 5 গ্ৰামো হ'ব নোৱাৰে, ঠিক আছে, 5 গ্ৰামো হ'ব নোৱাৰে, বা তাতকৈ কমো হ'ব নোৱাৰে, বা তাতকৈ বেছিও হ'ব নোৱাৰে, সেইটোকে মানে ল অফ কেমিকেল কনজাৰ্ভেশ্যন অফ, ল অফ মানে মাছ, কনজাৰ্ভেশ্যন অফ মাছ, মানে মাছ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰইড, সেইটোৱে, ঠিক আছে, মাছ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰইড, সেইটোৱে ইয়াৰ মিনিংটো, ঠিক আছে। চ' ল অফ কনজাৰ্ভেশ্যন অফ মাছ এইটো আহিব, ঠিক আছে, ল অফ হোৱাট ইজ ডিফাইন ল অফ কনজাৰ্ভেশ্যন অফ মাছ আহি যাব পাৰে, তেতিয়া কি লিখিবা, ল অফ কনজাৰ্ভেশ্যন অফ মাছ ষ্টেটছ ডেট মাছ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ ডেষ্ট্ৰইড ইন এ কেমিকেল ৰিয়েকশ্যন, ঠিক আছে। চ' এতিয়া আহি গ'ল, এতিয়া নেক্সটটো আহি গ'ল, ফাৰ্ষ্ট ল'টো পালে যে ল অফ, চোৱা প্ৰথমত কি পালে, এটম পালে, তাৰপিছত এটমবিলাক কম্বাইন হয় বুলি গম পালে, এতিয়া কেলে কম্বাইন হয়, কেনেকৈ কম্বাইন হয় জানিবলৈ যাওঁতে তোমাৰ দুটা ল উলিয়ালে, সেই দুটা ল ভিতৰত এটা ল হৈ গ'ল তোমাৰ ল অফ কনজাৰ্ভেশ্যন অফ মাছ, ছেকেণ্ড ল'টো হৈ গ'ল ল অফ কনষ্টেণ্ট প্ৰপ'ৰ্শ্যন, ঠিক আছে। ল অফ কনষ্টেণ্ট প্ৰপ'ৰ্শ্যনটোৱে কি কয় চাই লওঁ আহা, ঠিক আছে। চ' লেভৰিজাৰ এলং উইথ আদাৰ চাইণ্টিষ্ট কি কৰিলে, নোটেড ডেট মেনি কম্পাউণ্ডছ ৱেৰ কম্প'জড অফ
composed of 2 or more elements মানে এটাতকৈ বেছি এলিমেণ্ট থাকে বা এটম ঠিক আছে and each compound had the same element in the same proportion irrespective of where the compounds came from or who prepared it in a compound such as water মানে কি হয় ultimately মই shortত বুজাই দিছোঁ বস্তুটো law of constant proportion মানে কি এতিয়া যিকোনো এটা মলিকুল যেতিয়া বনে এটা কনষ্টেণ্ট প্ৰপৰ্শ্যনত বনে মানে এতিয়া ধৰা ৱাটাৰ যদি বনিবলৈ হয় ঠিক আছে ৱাটাৰ বনিবলৈ হ'লে তোমাৰ দুটা হাইড্ৰজেন আৰু এটা অক্সিজেন লাগিবই লাগিব এনেকুৱা নহয় বোলে অকণমান হাইড্ৰজেন আছে অকণমান অক্সিজেন আছে মিলি পিনি অকণমান ৱাটাৰ বনাই দিওঁ তেনেকুৱা নহ'ব ঠিক আছে এইটো তোমাৰ অকণমান মানে এটা যিকোনো এটা মেটাৰৰ কাৰণে ফিক্সড মানে এটা ৰেচিঅ' এটা আছে ৱাটাৰ কেতিয়া বনিব যেতিয়া দুটা হাইড্ৰজেন আৰু এটা অক্সিজেন লগ খাব তেতিয়াহে বনিব নহ'লে নবনে এনেকুৱা হওক বোলে দুটা অক্সিজেন আৰু দুটা অক্সিজেন আছে ঠিক আছে তেতিয়া কৈতো তোমাৰ ৱাটাৰ নবনেগে তেতিয়াতো ৱাটাৰ বনিব কিন্তু এটা অক্সিজেন মানে থাকি যাব তোমাৰ ঠিক আছে যেটা লাগে সেইটাই ইউজ কৰিব আল্টিমেটলি কথাটো সেইটোৱে ঠিক আছে সেইটোকে কয় ল অফ কনষ্টেণ্ট প্ৰপৰ্শ্যন অ'কে চ' তাৰপিছত আহি গ'ল এলিমেণ্টছ আৰ অলৱেজ প্ৰেজেণ্ট এইটো তোমাৰ লটো এনেকৈ এই ইয়াৰ পৰা লিখিব ঠিক আছে দিছ ল ৱাজ ষ্টেটেড বাই প্ৰষ্ট এজ ইন এ কেমিকেল ছাবষ্টেঞ্চ দ্য এলিমেণ্টছ অলৱেজ প্ৰেজেণ্ট ইন ডেফিনিট প্ৰপৰ্শ্যন বাই মাছ এইটোৱে বুজা যায় ঠিক আছে চ' দ্য নেক্সট প্ৰব্লেম নেক্সট প্ৰব্লেমটো কি আহিলে টু গিভ এপ্ৰপ্ৰিয়েট এক্সপ্লেনেশ্যন অফ দিছ লছ এই লকেইটা এতিয়াও প্ৰপাৰ হোৱা নাছিলে ঠিক আছে ৱেইট চ' সেইটো প্ৰপাৰ এক্সপ্লেনেশ্যন দিব লাগে তাৰপিছত ডাল্টন এটমিক থিয়ৰী আহিছিলে ঠিক আছে চ' this led to the law of constant proportion which is known as the law of definite proportion so next problem faced by scientists was to give appropriate explanation of these laws british chemist john dalton provided a basic theory তাৰপিছত জন ডেল্টনে এই গোটেই ল কেইটাকে ছাপোৰ্ট কৰিবলৈ এটা থিয়ৰী এটা দিলে য'ত ডিভিজিবিলিটিৰ মানে আইডিয়াটো ল'লে হুইচ ৱাজ ষ্টিল দেন জাষ্ট এ ফিলচফি তেতিয়ালৈকে অকল ফিলচফি আছিলে মানে এক্সপেৰিমেণ্টেল নাছিলে বস্তুটো ঠিক আছে তাৰপিছত ডেল্টনছে এটমিক থিয়ৰীত কি ক'লে চোৱা ডেল্টনছে এটমিক থিয়ৰীত কি ক'লে ওকে ডেল্টনছৰ তোমাৰ পষ্টুলেটছকেইটা আহি যাব পাৰে এইটো খুব ইম্পৰ্টেণ্ট হয় ঠিক আছে ডেল্টনছৰ পষ্টুলেটছটো একদম মুখস্থ ৰাখিবা হোৱাট আৰ দ্য পষ্টুলেটছ গিভেন বাই মানে ডেল্টন চ' প্ৰথম পষ্টুলেট দিছিলে যে অল মেটাৰ্ছ ইজ মেড অফ ভেৰি টাইনি পাৰ্টিকেলছ কল্ড এটমছ সেইটো যোনটো মানে আগতে তোমাৰ ফিলচফাৰবিলাকে কৈছিলে কিন্তু তোমাৰ ডেল্টনে মানে এক্সপেৰিমেণ্টেলি কৰি দেখুৱালে বস্তুখিনি হুইচ পাৰ্টিচিপেট ইন কেমিকেল ৰিয়েকশ্যন এটমছ আৰ ইণ্ডিভিজুৱেল পাৰ্টিকেল হুইচ কেনট বি ক্ৰিয়েটেড অৰ নট ডেষ্ট্ৰয় সেইটো তোমাৰ ল অফ কনজাৰ্ভেশ্যন অফ মাছটো ডিফাইন কৰিছে এটমছ অফ এ গিভেন এলিমেণ্ট আৰ আইডেণ্টিকেল ইন মাছ এণ্ড কেমিকেল প্ৰপাৰ্টিজ অ'কে atoms of different elements have different masses and chemical properties okay এটা মই পঢ়ি দিছোঁ অকণকৈ চ' তোমাৰ কেইটা আছে 6টা ল আছে ঠিক আছে চ' এই ল কেইটা মুখস্থ কৰিবা atoms of different elements have different masses and chemical properties atoms combine in the ratio of small whole number to form compounds মানে সেই definite proportional লটোকে এক্সপ্লেইন কৰিলে so the relative number and kinds of atoms are constant in a given compound ঠিক আছে তাৰপিছত আহিব এটা নেক্সট চেপ্টাৰত আমি এটমছৰ বিষয়ে ভালকৈ পঢ়িম ঠিক আছে চ' এতিয়া আমি এইটোকে পঢ়ি লওঁ অ'কে চ' এতিয়া আহি গ'ল হোৱাট ইজ এন এটম ঠিক আছে এই পেজটো বুজাই লওঁ টাইম 2:48 অ'কে চ' এটম কি হয় ঠিক আছে এটমলৈ আহিলোঁ এতিয়া চ' এটমটো আমি অলৰেডি অলপ ডিছকাছ কৰিছিলোঁ যে স্মলেষ্ট পাৰ্টিকেল অফ এ মেটাৰ যোনটো তুমি ইণ্ডিভিজিবল হয় যোনটো আৰু ফাৰ্ডাৰ তুমি কাটিব নোৱাৰা ঠিক আছে চ' হেভ ইউ এভাৰ অবজাৰ্ভ এ মেছন বিল্ডিং ৱালছ মানে ঘৰ বনোৱা দেখিছানে নাই সেইটো সুধিছে ফৰ দিছ ৱালছ এ ৰুম এণ্ড দেন এ কালেকশ্যন অফ ৰুমছ টু ফৰ্ম এ বিল্ডিং হোৱাট ইজ এ বিল্ডিং ব্লক মানে আমাৰ ঘৰটো বনাওঁতে একদম স্মলেষ্ট পাৰ্টিকেল কোনটো দৰকাৰ হয় ইটা নহয় জানো ইটাটো হ'লেহে তোমাৰ গোটেই ঘৰটো উঠিব ইটা এনেকৈ দি নহয় জানো বস্তুটো চ' হোৱাট এবাউট দ্য বিল্ডিং ব্লক অফ এন এণ্ড হিল ইট ইজ এ স্মল গ্ৰেইন অফ চেণ্ড চিমিলাৰলি দ্য বিল্ডিং ব্লকছ অফ অল মেটাৰ আৰ এটমছ চ' চবৰে আমাৰ বিল্ডিং ব্লকটো কি হয় এটমছে হয় ঠিক আছে এটমছেদি আমি চব বস্তু বনাওঁ ঠিক আছে চ' হাউ বিগ আৰ এটমছটো একচুৱেলি কিমান ডাঙৰ থাকে এটমটো একচুৱেলি বহুত সৰু থাকে ঠিক আছে চ' 10 to তোমাৰ 9 নেন'মিটাৰ চ' বহুত সৰু থাকে অ'কে চ' তোমালোকৰ নাহে বাৰু এইবিলাক এটমিক চাইজ নহ'লে কেতিয়াও বাট কিছুমান চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন কিছুমান এটমৰ এইটো অকণমান চিলিকন চ' এইটো চিলিকনৰ ইমেজ হয় চিলিকনৰ ছাৰ্ফেচটো এনেকুৱা দেখিবলৈ যেতিয়া তুমি মাইক্ৰস্ক'পৰ আণ্ডাৰত চাবা ঠিক আছে চিলিকনৰ ছাৰ্ফেচটো একদম এনেকুৱা দেখিবলৈ চ' এতিয়া কথা আহি গ'ল হোৱাট আৰ দ্য মডাৰ্ণ ডে চিম্বলছ অফ দ্য এটমছ অফ ডিফাৰেণ্ট এলিমেণ্টছ এতিয়া এটমছ তোমাৰ এটম বুলি ক'লে স্মলেষ্ট পাৰ্টিকেল এতিয়া চব এটম ছেম নহয় ঠিক আছে হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম বৰন কাৰ্বন এনেকৈ থাকে ঠিক আছে এইকেইটা হয় এটমৰ এই লিষ্টখিনি তোমালোকে মুখস্থ ৰাখিব ঠিক আছে চ' মডাৰ্ণ ডে চাইণ্টিষ্টে ইহঁতৰ চবৰ কাৰণে চিম্বল এটা দিছে হাইড্ৰজেনৰ চিম্বল এটা ডট থাকে হা কাৰ্বনৰ অক্সিজেনৰ এইবিলাক অলপ মনত ৰাখিবা আঁকি ল'বা ঠিক আছে আঁকি ল'বা এইখিনি অ'কে চ' নেক্সট আহি গ'ল তোমাৰ এইখিনিয়ে বাৰু অ'কে এইখিনি মই বুজাই দিছোঁ চ' এটমিক মাছৰ পৰা আমি পিছত পঢ়িম অ'কে চ' ইন দ্য বিগিনিং
দ্য নেমছ অফ এলিমেণ্টছ ৱেৰ ডেৰাইভ ফ্ৰম দ্য নেম অফ দ্য প্লেচ প্ৰথমত যেতিয়া এটমছবিলাক যেতিয়া নিউ যেতিয়া ডিস্কভাৰ হৈছিলে ঠিক আছে এটমছ বোলে এইটো এটা এটম ওলালে ঠিক আছে আৰু এটা এটম ওলালে আকৌ এটা এটম ওলালে চবৰে নাম এতিয়া বেলেগ বেলেগ ৰাখিব লাগিব হয়নে নহয় চ' সেই এটমৰ নামবিলাক যেতিয়া ৰাখিব লৈছে সেই নামটো এতিয়া কেনেকৈ ৰাখিব সেইটো এটা কথা হয়নে নহয় চ' ইন দ্য বিগিনিং দ্য নেমছ অফ এলিমেণ্টছ ৱেৰ ডেৰাইভ ফ্ৰম দ্য নেম অফ দ্য প্লেচ ৱেৰ দে ৱেৰ ফাউণ্ড মানে প্ৰথম কি কৰিলে এনেই এতিয়া তুমি যদি চাবলৈ যোৱা চাইণ্টিষ্টে যোনজন চাইণ্টিষ্টে এটমটো ডিস্কভাৰ কৰিছে তেওঁৰ নাম দি দিয়ে কিন্তু আগৰ সময়ত কি আছিলে যোনটো জেগাত পোৱা যায় সেই জেগাটোৰে মানে নামটো দি এটমৰ নামটো বনা যায় ঠিক আছে ফৰ এক্সাম্পল তোমাৰ যেনেকৈ এটা কপাৰৰ নামটো এতিয়া কপাৰৰ নামটো কপাল হৈছে চ' ফ্ৰম দ্য চিপ্ৰাছ ঠিক আছে CYPRUS ইয়াৰ পৰা তোমাৰ কপাৰৰ নামটো লোৱা হৈছে চাম নেমছ আৰ টেকেন ফ্ৰম স্পেচিফিক কালাৰ্ছ কিছুমান তাৰ কালাৰটোৰ পৰাও লোৱা হয় ঠিক আছে ফৰ এক্সাম্পল গ'ল্ডৰ তোমাৰ টেকেন ফ্ৰম দ্য ইংলিছ ৱৰ্ড মিনিং য়েল্লো গ'ল্ডৰ মিনিংটো হৈ গ'ল য়েল্লো ঠিক আছে গ'ল্ডটো যিহেতু দেখিবলৈ য়েল্লো কালাৰ সেইটো কাৰণে তাৰ নামটো গ'ল্ড দিলে ঠিক আছে গ'ল্ডৰ এটমটোক মানে নাও ইট ইজ আইঅ'পেক ইণ্টাৰনেশ্যনেল আইঅ'পেকৰ ফুল ফৰ্ম আহি যাব পাৰে ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ পিয়'ৰ এণ্ড এপ্লাইড কেমিষ্ট্ৰি এইটো এটা এনেকুৱা এটা ইউনিয়ন যোনটো মানে এতিয়া ধৰা কেমিকেল ছাবষ্টেঞ্চৰ লগত ডিল কৰে মানে কেমিষ্ট্ৰিৰ মানে যিমানখিনি এটম আছে সেই এটমখিনি নেমিংখিনি চব ইয়াৰ পৰাই হয় ঠিক আছে আইঅ'পেকৰ পৰাই হয় ইহঁতিয়ে মানে নেম কৰে ঠিক আছে তাৰ চাইণ্টিষ্টবিলাক থাকে তাত চ' তাহাঁতিয়ে নেম কৰে চ' পিয়'ৰ এণ্ড এপ্লাইড কেমিষ্ট্ৰি ইণ্টাৰনেশ্যনেল চাইণ্টিফিক অৰ্গেনাইজেশ্যন হুইচ এপ্ৰুভছ সিহঁতি এপ্ৰুভেল দিয়ে ঠিক আছে যেনি তেনি এতিয়া চাপ'জ কথা এটা কৈছোঁ আমাৰ নকৰচাই ডিস্কভাৰ হৈছে কোনোবাই যদি গৈ পিনি যদি ডিগবৈত ডিস্কভাৰ হৈছে বুলি যদি কৈ দিয়ে সেইটোতো নাইনচাফি হৈ যাব হয় নে নহয় সেইটো কাৰণে ঠিক আছে চ' সেইটো কাৰণে আইঅ'পেকত মানে এপ্ৰুভ কৰাব লাগে যে এই পাৰ্টিকেলটো আমাৰ ইয়াতে ডিস্কভাৰ হৈছে তেতিয়া ইহঁতি মানে সেই এপ্ৰুভেল দিব মানে এইটো একচুৱেলি লাইচেঞ্চ টাইপ বস্তুটো ঠিক আছে চ' মেনি অফ দ্য চিম্বলছ আৰ দ্য ফাৰ্ষ্ট 1 or 2 letters আৰু বহুতৰ এটমৰ নামবিলাক তোমাৰ ফাৰ্ষ্ট লেটাৰটো লৈ পিনিও চিম্বল দি দিয়ে ঠিক আছে আপাৰ কেছত দিয়ে আৰু ছেকেণ্ড লেটাৰটো তোমাৰ লোৱাৰ কেছত দিয়ে ফৰ এক্সাম্পল যেনেকৈ ধৰি লোৱা ফৰ এক্সাম্পল হাইড্ৰজেন ঠিক আছে ফৰ এক্সাম্পল হাইড্ৰজেনৰ হাইড্ৰজেনৰ একদম ডাঙৰ ফুলাটো ল'লে একদম আগপিনৰ এলুমিনিয়ামৰ এনেকৈ AL টো লৈ ল'লে এলুমিনিয়ামৰ তোমাৰ AL টো ল'লে কোবাল্টৰ তোমাৰ CO2 ল'লে ঠিক আছে বা চোৱা এনেকৈ লিখিব নোৱাৰি ঠিক আছে এনেকৈ লিখিব নোৱাৰি কাৰণ কেলৈ ৰুলে এইটো যে ফাৰ্ষ্ট লেটাৰটো তোমাৰ আপাৰ কেছত ল'ব লাগিব ছেকেণ্ড লেটাৰটো সদায় লোৱাৰ কেছত ল'ব লাগিব সেইটোৱে মানে ইয়াৰ ৰুল হয় ঠিক আছে কেমিকেল এটা ছাবষ্টেঞ্চ লিখাৰ অ'কে নাও চিম্বলছ অফ চাম এলিমেণ্টছ আৰ ফৰ্মড আৰু কিছুমানৰ চিম্বল ফৰ্ম ফ্ৰম দ্য ফাৰ্ষ্ট লেটাৰ অফ দ্য নেম এণ্ড লেটাৰ এপিয়াৰিং লেটাৰ ইন দ্য নেম কিছুমান ফাৰ্ষ্ট লেটাৰটো লয় আৰু লগতে লাষ্ট লেটাৰটো লয় যেনেকৈ ধৰি লোৱা ক্ল'ৰিনৰ তোমাৰ ফাৰ্ষ্ট লেটাৰটো ল'লে কেপিটেল চিটো ল'লে আৰু একদম থাৰ্ড লেটাৰটো ল'লে মানে এনেকুৱা নহয় যে বোলে ফাৰ্ষ্ট লেটাৰ আৰু ছেকেণ্ড লেটাৰটোৱে ল'ব কেতিয়াবা তোমাৰ অকণমান ডিছমিছো হৈ যায় ঠিক আছে চ' এইবিলাক তোমালোকৰ নিজৰ কথা এইবিলাক মানে মুখস্থ কৰাৰ ওপৰতে কথা এইবিলাক এনেকুৱা নহয় মেথামেটিক্স নহয় যে বোলে 5+2 কৰিলে তোমাৰ বোলে 7 পাবা বোলে এনেকুৱা কথা নহয় এইবিলাক চব চাইণ্টিষ্টৰ আগত যিবিলাক মানে কৰি গ'ল সেইবিলাকে ইয়াত ডিষ্টিংগুইছ কৰিছে ঠিক আছে জিংকটো যেনেকৈ তোমাৰ কেপিটেল লেটাৰ জেড আগপিনৰটো ল'লে আৰু থাৰ্ড নম্বৰ লেটাৰটো ল'লে ঠিক আছে আদাৰ চিম্বলছ হেভ বিন টেকেন ফ্ৰম দ্য নেমছ অফ এলিমেণ্টছ ইন লেটিন জাৰ্মান অৰ গ্ৰীক ফৰ এক্সাম্পল দ্য চিম্বল অফ আইৰণ ঠিক আছে আইৰণৰটো কেনেকৈ লোৱা হৈছে FE ক'ৰ পৰা আহিছে নামটো ফেৰাম আইৰণটো একচুৱেলি তোমাৰ লেটিন নেমৰ পৰা লৈছে ডেট ইজ ফেৰাম সেই ফেৰামৰ পৰা FE টো লৈছে ঠিক আছে এগেইন ছ'ডিয়ামটো যেনেকৈ তোমাৰ Na হয় ইয়াত তেনেকৈ SO ল'ব লাগিছিলে হিচাপমতে কিন্তু ছ'ডিয়ামৰ Na কেলৈ লৈছে কাৰণ এইটো নেট্ৰিয়ামৰ পৰা বিলং কৰে ঠিক আছে তেনেকৈ পটেছিয়ামটো তোমাৰ কেলিয়ামৰ পৰা বিলং কৰে ঠিক আছে তেনেকুৱা কথা দেয়াৰফৰ ইচ এলিমেণ্ট হেজ এ নেম এণ্ড এ ইউনিক কেমিকেল চিম্বল দেয়াৰফৰ সেই প্ৰত্যেকটো এটা এটমৰ তোমাৰ নিজৰ ইউনিক চিম্বল আছে ইউনিক নেম আছে ঠিক আছে যোনটো পিছতকৈ অ'কে দিয়া হৈছিলে ঠিক আছে চ' প্ৰচেছ অফ টাইম এণ্ড ৰিপিটেড ইউচেজ ইউ উইল অট'মেটিক বি এবল টু ৰিপ্ৰডিউচ দ্য চিম্বলছ যেতিয়া তুমি এই বস্তুটো মানে তুমি ৰিপিটেডলি যেতিয়া ইউজ কৰি থাকিব বোলে হাইড্ৰজেন হেলিয়াম লিথিয়াম তুমি যদি ইউজ কৰি থকা নহয় তেতিয়া তোমাৰ নিজে তুমি মনত থাকি যাব ঠিক আছে অ'কে এটমিক মাছটোৰ পৰা আমি পিছত পঢ়িলে ভাল হ'ব ঠিক আছে চ' আমি কালি ক্লাছত তোমাৰ একদম কাটাকাটি 1টা বজাত হ'ব আজি অকণমান চ' এই লিষ্টকেইটা একদম মনত ৰাখিবা ঠিক আছে এই লিষ্টকেইটা একদম মুখস্থ ৰাখিবা লিষ্টকেইটা বহুত বেছি ইম্পৰ্টেণ্ট ঠিক আছে এলুমিনিয়াম আৰ্গন বেৰিয়াম বৰণ এইবিলাক যিমানখিনি আছে চিম্বলে সৈতে ধুনীয়াকৈ এইখিনি একদম মুখস্থ কৰি ল'বা আজি ঠিক আছে বাৰু এটমিক মাছটো মই কালি ক্লাছত ল'ম এটমিক মাছ কাক কয় আৰু এটমিক মাছ যেনেকৈ এতিয়া এইবিলাক হৈ গ'ল তোমাৰ অকল এটম আৰু এটমিক চিম্বলটো পালোঁ আৰু এলিমেণ্টৰ নেমটোহে পাইছোঁ ধৰা ঠিক আছে এলিমেণ্ট এটমিক কি পালোঁ আমি তোমাৰ চিম্বলটো পাইছোঁ আৰু নেমটো পাইছোঁ ইয়াৰ তোমাৰ পিছত পাবা এটমিক নাম্বাৰ পায় ঠিক আছে এটমিক নাম্বাৰ পায় ঠিক আছে তাৰপিছত আকৌ এটমিক মাছ থাকে ঠিক আছে এটমিক মাছ থাকে চ' এটমিক মাছ থাকে তেনেকুৱা কথা এইবিলাক ঠিক আছে চ' ইয়াৰ পৰা থাকক আজিলৈ ক'লৈকে আছে এইবিলাক আমি লাহে বুজিম ঠিক আছে আজি ইয়ালৈকে থাকক তোমাৰ
হোৱাট ইজ এ এটমটো বুজিলা ধুনীয়াকৈ কি হয় স্মলেষ্ট পাৰ্টিকেল ডিফাৰেণ্ট এটম পালোঁ তাৰ নেমিংবিলাক কেনেকৈ কৰা সেইবিলাক চিম্বল হয় ঠিক আছে তাৰপিছতে এটমিক মাছটো কালি ক্লাছত ল'ম বাকী ইয়ালৈকে তোমাৰ এইখিনি কি হয় তোমাৰ চিম্বলখিনি তোমালোকে মুখস্থ কৰি ল'বা ঠিক আছে চিম্বলখিনি মুখস্থ কৰি ল'বা অ'কে থেংক ইউ ইয়ালৈকে থাকক আজি